এইটো সম্পৰ্কত মোৰ ক'বলগীয়া মোৰ মানে উপলব্ধিটো জীৱনলৈ প্ৰেম আহিছিল নে এইবিলাক কথা মোৰ এইবোৰ কথা পতাই নহ'ল মানে এইবোৰ কথা মানে ভাবিবলৈ নহ'ল গম পাইছেনে আশ্ৰুৰ মজিয়াত কৈ থকা কথাবোৰ তেখেতে মুখ্যমন্ত্ৰী হৈ চৰকাৰ পৰিচালনা কৰা কঢ়িয়াই নিয়াত ব্যৰ্থ হৈছে। নমস্কাৰ, মাই নিউজ এনিৰ বিশেষ অনুষ্ঠান পলিটিকাৰ মাজলৈ মই প্ৰণয় বৰদলৈ আপোনালোকক জনাইছোঁ স্বাগতম। আজি আমাৰ এই অনুষ্ঠানত আমি এজন ব্যক্তিক মাতি আনিছোঁ, এজন ব্যক্তি আমাৰ সৈতে আছে, তেওঁকতো পৰিচয় কৰাই দিয়াৰ আপোনালোকৰ প্ৰয়োজন নাই, আপোনালোক সকলোৱে জানে তেওঁ এজন একেবাৰে নন পলিটিকেল মানুহ। তেওঁ হৈছে সদৌ অসম ছাত্র সন্থাৰ উপদেষ্টা ডক্টৰ সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্যী। তেওঁ অসমৰ জাতীয় জীৱনৰ অসমৰ সমাজ জীৱনৰ দলিলস্বৰূপ বিগত তেওঁক আপোনালোকে সকলোৱে জানে যে বিগত কেইবা দশক ধৰি অসমৰ জাতীয় স্বাৰ্থ ৰক্ষাৰ হকে তেওঁ অহৰহ তেওঁ সংগ্ৰাম কৰি গৈছে। মই ডক্টৰ ভট্টাচাৰ্যী মই পুনৰ স্বাগতম জনাইছোঁ। আৰু ডক্টৰ ভট্টাচাৰ্যী মই দৰ্শকসকলক জ্ঞাততে কৈছোঁ যে ডক্টৰ ভট্টাচাৰ্যী মোৰ আচলতে স্কুলীয়া বন্ধু, মই যদিও তেওঁক ব্যক্তিগতভাৱে তই তই সম্বোধন কৰোঁ কাৰণ আমি একেলগে আমি কলেজিয়েট স্কুলত কটন কলেজিয়েট গুৱাহাটীৰ কটন কলেজিয়েট স্কুলত একেলগে পঢ়া, তাতে তাৰপৰা আমি মেট্ৰিক পাছ কৰা, গতিকে শৈশৱৰ বহু স্মৃতি আছে ডক্টৰ ভট্টাচাৰ্যৰ সৈতে। আৰু সদৌ অসম ছাত্ৰ সন্থাৰ অসম আন্দোলনৰ সময়তো সমুজ্জ্বলক আমি খুব কাষৰ পৰা পাইছোঁ, গতিকে তেতিয়াৰ পৰা বহুত ঘূৰ সম্পৰ্ক। কিন্তু সমুজ্জ্বলৰ লগত সেইকাৰণে সাক্ষাৎকাৰ বহুতে সমুজ্জ্বলে মোক বহুত কথা মানা কৰিছে, কিন্তু মই এটা কথা কিন্তু নোকোৱাকৈ থাকিব নোৱাৰোঁ, মই সেইটা ক'বই লাগিব এই কথাটো, যে মই নিজে যদিও জানো সমুজ্জ্বল মোৰ ঘনিষ্ঠ বন্ধু, মোৰ আজি মনত পৰে যে আজিৰ পৰা হয়তো 15-16 বছৰ আগৰ এটা ঘটনা, সেইসময়ত ভালকৈ জানো এই কাহিনী, যে লালকৃষ্ণ আদৱানী যেতিয়া তেখেতে উপ প্ৰধানমন্ত্ৰী আছিল সম্ভৱতঃ বা তেনেকুৱা জ্যেষ্ঠ নেতা, যে লালকৃষ্ণ আদৱানীয়ে ডক্টৰ ভট্টাচাৰ্যীক প্ৰস্তাৱ দিছিলে, তেখেতে কৈছিল যে অসমৰ মুখ্যমন্ত্ৰী বনাম, তো আমি আমাৰ দললৈ আহা, কিন্তু ডক্টৰ ভট্টাচাৰ্যীক সেই আহ্বান প্ৰত্যাখ্যান কৰিলে। তাৰ পৰৱৰ্তী সময়ছোৱাত ডক্টৰ ভট্টাচাৰ্যীক আৰু বহুতে আন বহু দল সংগঠনে তেওঁক ৰাজ্যসভাৰ সাংসদ কৰিবলৈ তেওঁক প্ৰস্তাৱ দিছিল, কিন্তু সেই প্ৰস্তাৱ তেওঁ বিমুখ কৰিলে। আৰু আজি কৰি তেওঁ এটা স্থিৰ আছে যে তেওঁ ৰাজনীতি, তেওঁ যিটো সংসদীয় ৰাজনীতি, সেই ৰাজনীতিৰ আৱৰ্তত তেওঁ নোসোমায়। ইতিমধ্যে এই লেভেলত বহুত প্ৰলোভন আছে, বহুতে বহু ধৰণৰ কথা কৈছে, কিন্তু তেওঁ কৈছে নাই, মই এই যিটো সংসদীয় ৰাজনীতি, সেই সংসদীয় ৰাজনীতিৰ আৱৰ্তত মই নোসোমাওঁ, বাহিৰৰ পৰা থাকি মই অসমৰ ৰাইজক, অসমৰ স্বাৰ্থ ৰক্ষাৰ হকে কাম কৰি যাম। ডক্টৰ ভট্টাই মই জানিব বিচাৰিছোঁ, এই মই যিখিনি কথা ভাবিছোঁ, যিখিনি কথা কৈছোঁ, কিমান দূৰ সত্য কি কথা? মই মানে ৰাইজক এটা কথা ক'ব খোজোঁ, আমি কটন কলেজিয়েট উচ্চতৰ মাধ্যমিক বিদ্যালয়ত একেলগে পঢ়া, একে ছেকশ্যন, আৰু আমি যিখন বেঞ্চত বহোঁ, আমাৰ বেঞ্চৰ আগৰ বেঞ্চখনত প্ৰণয় বৰদলৈ বহে, আমাৰ খুব ভাল বন্ধু আমি, আৰু আমাতকৈ বহুত মেধাৱী, মই ৰাইজক ক'বই হ'ব হ'ব আৰু সেইকাৰণে প্ৰণয় বৰদলৈ আমি সন্মান কৰোঁ, কাৰণ মেধাৱী ছাত্ৰৰ প্ৰতি সন্মান আছে। আৰু প্ৰণয় বৰদলৈ এটা সাংঘাতিক ধৰণৰ যে যাত্ৰা, কেৱল এজন সাংবাদিক নহয়, অসমক মনে প্ৰাণে ভালপোৱা এজন মোৰ বন্ধু, অসমক মনে প্ৰাণে ভালপোৱা, অসম আন্দোলনত ত্যাগ আছে, তাৰ লগে লগে এটা মাউণ্টেইনিং যিটো যিখন ফিল্ড, সেইখনত প্ৰণয় বৰদলৈ এটা সাংঘাতিক বলিষ্ঠ নেতৃত্ব আছে, অসমক বেলেগ এটা আজি ইণ্টাৰভিউ প্ৰণয় বৰদলৈক লৈ নহয়, ডক্টৰ সমুজ ভট্টক লৈ পেলাই ক'ব খুজিছোঁ, মই কথাটো এইকাৰণেই ক'ব খুজিছোঁ, গতিকে এজন মেধাৱী বন্ধুৰ ওচৰত মই কি সাক্ষাৎকাৰ দিম, মেধাৱী বন্ধুজনৰ ওচৰত মোৰ ক'বলগীয়া বিশেষ একো নাথাকে, কাৰণ মোক এইৰ পৰা যেতিয়ালৈকে সকলো জানেই। মোক এজন শিক্ষাগুৰুৱে কৈছিল যে জীৱনৰ বাটত আগুৱাই যাবলৈ হলে আমি কিছুমান উপলব্ধি লাগে, সেই উপলব্ধিটোৰ ভিতৰত আমি ভগৱান দেখা নাই, আমি ঈশ্বৰ দেখা নাই, আল্লাহ দেখা নাই, আমি দেখা পাইছোঁ আমাৰ ঈশ্বৰৰ পিছতে আমাৰ মা দেউতাক দেখা পাইছোঁ, নেক্সট টু গড, মা দেউতাক। গতিকে আমি জীৱনৰ বাটত আগুৱাই যাবলৈ হ'লে মোক শিক্ষাগুৰুগৰাকীয়ে কৈছিল যে এটা শব্দ মনত ৰাখিব লাগে, সেই শব্দটো মা, আৰু তিনিটা মাৰ কথা কৈছিল, প্ৰথম মা আমাৰ মা দেউতা পিতৃ মাতৃ, দ্বিতীয় মা হ'ল আমাৰ মাতৃভাষা, আৰু তৃতীয় মা হ'ল মাতৃভূমি অসম,
আৰু সেই কথাতে মোক আজিও সদায় মোক এই কথাতে স্পৰ্শ কৰি থাকে, সদায় মোৰ হৃদয়ত থাকে। আৰু এই তিনিটা শব্দক লৈয়ে আৰু গভীৰ উপলব্ধিয়ে মই কাম কাজ কৰিবলৈ মোৰ প্ৰয়াস মই মই দৰ্শকৰ গেটতহে খালি অকণমান অলপ এটা এটা কথা কৈ থওঁ। ডক্টৰ সমুজল কুমাৰ ভট্টাচাৰ্যী তেওঁ ইতিমধ্যে ক'লে তিনিটা মাৰ কথা, আৰু ডক্টৰ ভট্টাচাৰ্যী আজিও মাকৰ লগত থাকে, মাতৃ তেওঁৰ 91 বছৰীয়া মাতৃ ভৰি দিব, আচ্ছা ভৰি দিব, 91 বছৰ ভৰি দিব এতিয়া সেই মাতৃৰ সৈতে আজিও তেওঁ মাকৰ লগত থাকে। আৰু আজিও মানে আমাৰ ভাল লাগে যে তেওঁৰ মাতৃ এতিয়াও কমক্ষম তেওঁ ঘৰত নিজে ৰন্ধা বঢ়া কৰে আৰু ডক্টৰ ভট্টাচাৰ্যী খোৱা মাকে বনায়। 91 বছৰ মাতৃ তেওঁ এতিয়াও কমক্ষম সম্পূৰ্ণ। মই মাৰ লগত সম্পৰ্ক কেনেকুৱা, মানে মায়ে কেনেকৈ এই অসমৰ ডক্টৰ ভট্টাচাৰ্য জীৱনত কেনেকৈ প্ৰভাৱ পেলাইছে? কাৰণ আজি আমি এই ইণ্টাৰভিউত বেছিকৈ আমি আমি ডক্টৰ ভট্টাচাৰ্য বহুতবিলাক কথা আমি শুনিছোঁ, তেওঁ অসমৰ স্বাৰ্থ ৰক্ষাৰ সৈতে ক্লজ 6 এইবিলাক হাবি জিবি বহুতবিলাক ইছ্যুলৈ তেওঁ সদায় কৈ আছে, বিদেশী বহিষ্কাৰ মুভমেণ্টৰ লৈ পেলাই এইবিলাক লৈ বহুত বিদেশী সমস্যা লৈ বহুত কথা কৈছে। কিন্তু আজি আমি অলপমান ব্যক্তিগত কথা পাতিম আৰু তাৰ সেইবিলাক বিষয়ে পাতি যাম, কিন্তু আগত দুই এটা কথা পাতি লওঁ। মাৰ প্ৰভাৱ সাংঘাতিক উপলব্ধি এটা, আৰু মই তিনিটা মাৰ কথা ক'লোৱেই, আৰু ঈশ্বৰৰ আশীৰ্বাদত মা 1 অক্টোবৰত 91 বছৰ ঘূৰি দিব। মই মাৰ সম্পৰ্কত সাধাৰণতে নকওঁ, কিন্তু প্ৰণয়ে সুধিছে মইতো কোনো নোৱাৰাকৈ আৰু মাৰ লগত থাকোঁ, মই আৰু মাৰ অভিভাৱকত্ব থাকোঁ, অসম আন্দোলনৰ মা একেবাৰে অংশগ্ৰহণকাৰী, সক্ৰিয় অংশগ্ৰহণকাৰী, আমাৰ গোটেই পৰিয়ালটো আছিলে। মাক কৈছোঁ যে 100 বছৰলৈকে থাকিব লাগিব তাই, সেইটো কথা। আৰু মাৰ সম্পৰ্কতনো মই কি ক'ম আৰু, মাৰ ওপৰত কৈ অন্ত নাই, মানে এইটো সম্পৰ্কত মোৰ ক'বলগীয়া মোৰ মানে উপলব্ধিটো। আৰু মই এটা কথা ক'ব খোজোঁ যে ভগৱানৰ পিছতে মা দেউতা, মা দেউতা, মোৰ দেউতা ঢুকাইছে, আৰু ঘৰৰ পৰা যেতিয়া ওলাই আহোঁ বুজিলোঁ, বা ডক্টৰ সমুজল যথেষ্ট আৱেগিক হৈ পৰিছে। আৰু এতিয়া আমি এঠাইত আছোঁ, আচলতে এই ঠাইৰ পৰাও সমুজলে ঘৰত মাকক ফোন কৰি কৈছে যে আজি মই ভাত নাখাওঁ মা, মই আজি বাহিৰত খাই যাম, আৰু মাকে কৈছে যে সোনকালে ঘৰলৈ আহিবি, সি অলপতে ক'লে যে মই গৈ আছোঁ মা, তুমি চিন্তা নকৰিবা। গতিকে এনেকুৱা এটা সম্পৰ্ক মাকৰ লগত আজিও মাতৃৰ লগত একেটা কোঠাত থাকে, গতিকে ডক্টৰ পাতিছে সেইটো, গতিকে মাকৰ প্ৰতি যথেষ্ট মৰম, যথেষ্ট এয়া শ্ৰদ্ধা আছে। আৰু আমি জানো যে তেওঁ ডক্টৰ ভট্টাচাৰ্য পৰিয়াল সকলো ভাতৃ জ্যেষ্ঠ 4জন ভাতৃ, তেওঁলোকৰ এগৰাকী ভগ্নী, তেওঁলোক এটা এই পৰিয়ালটো গুৱাহাটীৰ এইখন দক্ষিণ শৰণীয়া এলেকাত থাকে আৰু তেওঁলোকে সুদীৰ্ঘ কাল ধৰি ইয়াত বসবাস কৰিছে আৰু তেওঁলোকে অসম আন্দোলনৰ সময়ত গোটেই পৰিয়ালটোৱে ওতঃপ্ৰোতভাৱে জড়িত। মই পৰিয়ালৰ বিষয়ে অকণমান ক'ব বিচাৰিম, জানিব বিচাৰিম। নাই নাই, মই গৈছোঁ আৱেগিক হৈ পৰিছে সমুজল, কাৰণ আৱেগিক হোৱাৰ কথা, মাক লৈ পেলাই সকলোৱে আৱেগিক, মাক লৈ পেলাই ময়ো আৱেগিক হওঁ, কাৰণ মই মোৰো মা বহুত সৰুতে ঢুকাই গ'ল, মই মা বোলা দেউতা বোলা বস্তুটো গম নাপাওঁ, দেউতা বোলা বস্তুটো উপলব্ধি নকৰোঁ, দেউতা ঢুকাল, তাৰপাছত মায়ে তুলিডাল ডাঙৰ দীঘল কৰিলে, কিন্তু মাক প্ৰতিদান দিব নোৱাৰিলোঁ, সেই আক্ষেপ মোৰ সদায় থাকি গ'ল, যেতিয়া আমি কমক্ষম হ'লোঁ তেতিয়া মা গুচি গ'ল। কিন্তু সমুজৰ ভাগ্য যে মাকৰ লগত আজি আজি ক'ব থাকিব পাৰিছে আৰু মাকক ক'ব পাৰিছে যে মা তুমি 100 বছৰ থাকিব লাগিব, সেই ভাগ্য। আমাৰ পৰিয়ালৰ মানে আমি 4জন আমাৰ ল'ৰা আৰু এজনী আমাৰ ছোৱালী বাইদেউ, মোৰ ডাঙৰ দাদাৰ নাম হ'ল, আমাৰ আছে উজ্জ্বল উজ্জ্বল, মানে প্ৰাঞ্জল উজ্জ্বল সমুজ্জ্বল উজ্জ্বল, এনেকুৱা প্ৰাঞ্জল উজ্জ্বল সমুজ্জ্বল বিভুজ্জ্বল, মোৰ আমাৰ ককা আইতাই দিয়া নাম, আৰু বাইদেউৰ নাম কবিতা। আচ্ছা, এতিয়া ডাঙৰ দাদা আমাৰ ডাইৰেক্টৰ ষ্টেটিষ্টিক্স ইয়াৰ ইকনমি সঞ্চালক আছিল, আৰু দাদাৰ অৱসৰ ল'লে, অৱসৰ লৈ আকৌ কামত RGBNত তেওঁ কাম কৰিছিল, আৰু হঠাৎ মানে মাৰ নঘটিবলগীয়া ঘটনা এটা হ'ল, মই মানে দেউতাৰ বছৰীয়া শ্ৰাদ্ধ হয় আৰু শ্ৰাদ্ধৰ সময়ত মানে পিছদিনাখনে গণেশ পূজা হয় আৰু আমি একেলগে আছিলোঁ, দাদা এতিয়া নিউ গুৱাহাটীত থাকে, দেউতাৰ শ্ৰাদ্ধৰ দিনা পাতাই দেউতাই শ্ৰাদ্ধ কৰি মাক সেৱা কৰিবলৈ আহে, আৰু এটা দিনত মানে হঠাৎ ঘৰত মাক সেৱা চেৱা কৰি যোৱাৰ পিছতেই ঘৰতেই হেৰি হৈ গ'ল, অলপ গাটো বেয়া লগা হ'ল, পিছত আমি গম পালোঁ ষ্ট্ৰক হ'ল, আৰু কেইদিনমান পিছত আমি দাদাক হেৰুৱালোঁ। আচ্ছা, গোটেই ঘৰখন আমাৰ জোকাৰি গ'লোঁ, জ্যেষ্ঠ ভাতৃ আৰু খুব আমাৰ অভিভাৱক আছিল, আৰু দাদাও আন্দোলনৰ সময়ত সাংঘাতিক, আৰু ডাঙৰ ডাঙৰ কথা ক'ব লাগিব,
আন্দোলনৰ সময়ত আমাৰ আগতে মানে মায়ে মানে একে ৰঙৰ মানে সুৱেটাৰ গুঠে তেতিয়া এটা বছৰ যদি চকলেট হলে হালধীয়া হ'ল এনেকুৱা এটা দিনত আমাৰ এটা আন্দোলনৰ কাৰ্যসূচী আছিল মানে কাৰ্যসূচী হওঁতে আৰু পুলিচৰ অত্যাচাৰৰ কাৰণে আমি আমাৰ ঘৰ এৰিবলগীয়া হৈছিল তেতিয়া আমি ঘৰ থাকিব পৰা নাছিলোঁ গতিকে এটা এটা দিনত আমাৰ এটা ৰাতি শোভাযাত্ৰা আছিল আমাৰ মা বাইদেউ চব ওলাই গৈছে আৰু দেউতা গা বেয়া দেউতাৰ গাটো বেয়া আছিল কাৰণ দেউতা ঘৰতে আছিল কাৰণ ডাঙৰ দেউতা আছিল ডাঙৰ দেউতাই মানে শোভাযাত্ৰাটো চাই আছিল পুলিচে দেখিলে একে চকলেট কালাৰৰ মানুহ মানে পিন্ধি থকা আমি চব ওখ ওখ গতিকে পুলিচে ডাঙৰ দেউতাক মানে ঘৰত আহি খুব নিৰ্যাতন চলাই পেলাই বগৰাই বগৰাই তেওঁক মানে অত্যাচাৰ কৰি থানালৈ লৈ গৈছিল গতিকে সেই তেনেধৰণৰ নিৰ্যাতনৰ সন্মুখীন হৈছিল দাদা গতিকে দাদা মানে খুব অভিভাৱক আছিল আৰু এনেকুৱা কিছুমান কথা আছে দাদা মানে হেৰি হ'ল মানে আৰ্যবিৰোধী কলেজ এণ্ড মেথমেটিক্সত মানে হেৰি কৰিলে মাষ্টাৰ্ছ কৰিছিল আৰু দাদাই প্ৰথম মানে চাকৰি পালে আমাৰ ঘৰৰ প্ৰথম দাদা পিন্ধা চোলাটো তেতিয়া চোলা এটা পোৱাটো বৰ ডাঙৰ কথাটো দাদাই পিন্ধা চোলাটোকে আমি আকৌ পিছত আমি পিন্ধো আৰু এইটো মুহূৰ্ত আমি মানে পাহৰিব নোৱাৰোঁ হ'ল ডাঙৰ দাদা ডাঙৰ দাদা আছে বৌ আছে ল'ৰাটো ঈশ্বৰৰ কৃপা তেতিয়া পৰীক্ষা দিলে ষ্টেট বেংকৰ বিষয়া হৈ আছে সংসাৰ আছে তিনি বছৰ ল'ৰা এটা আছে ছোৱালীজনী এতিয়া মাষ্টাৰ্ছ কৰিলে তাৰপিছত সৰু এটা বেংকৰ বিষয়া আছিলে অৱসৰ ল'লে বাইদেউ ভিন্দু আমাৰ শ্ৰীমন্ত শংকৰদেৱ স্বাস্থ্য বিজ্ঞান বিশ্ববিদ্যালয়ৰ উপাচাৰ্য আছিল অৱসৰ ল'লে বাইদেউ বাইদেউ ইয়াত ছ'চিয়েল ৱেলফেয়াৰ ডিপাৰ্টমেণ্টত বালভৱনৰ অধ্যক্ষ হৈ মানে তাৰপিছত মই ভাইটি ভাইটি এতিয়া নেচনেল ইনফৰ্মেটিভ চেণ্টাৰত সি চাকৰি কৰি আছে এনআইচিত এনআইচিত সমুদ্ৰ ভট্টৰ বাকী পঢ়া শুনা এইখিনি কথা কোন অলপমান দৰ্শকৰ জ্ঞাতাৰ্থে ডক্টৰ বাচি জানো আমি বহুত অভিযন্তা হোৱাৰ বিৰণ মন আছিল আৰু অভিযন্তা হোৱাৰ মন আছিল কাৰণে মই মেট্ৰিক পাছ কৰাৰ পিছতেই ঘৰৰ ইচ্ছাৰ বিৰুদ্ধে মই মানে অসম ইঞ্জিনিয়াৰিং ইনষ্টিটিউটত নামভৰ্তি কৰিলো আচ্ছা তিনি বছৰীয়া ডিপ্ল'মা কৰ্চ আছিল অসমত নাম হোৱা নাছিল মই ভাবিছো তিনি বছৰীয়া ডিপ্ল'মা কৰি ইঞ্জিনিয়াৰিং কলেজত মই লেটাৰেল মই ইঞ্জিনিয়াৰিং কৰিম যে অসম আন্দোলন আৰম্ভ হ'ল আৰম্ভ হোৱাৰ লগে লগে তিনি বছৰীয়া কৰ্চো চাৰে তিনি বছৰ হ'ল ছিমেষ্টাৰ হ'ল আৰু ছিমেষ্টাৰটো সেই সময়ত মানে খুব নিয়মীয়া নহ'ল মানে চাৰে তিনি বছৰ কৰ্চ শেষ কৰোঁতে বহুত সময় লাগিল তাৰপিছত আন্দোলন আৰম্ভ হ'ল আমি অসম ইঞ্জিনিয়াৰিং ইনষ্টিটিউট আমাৰ দুৰ্গ আছিল অসম আন্দোলনৰ দুৰ্গ আছিল মানে কটন কলেজ ইঞ্জিনিয়াৰিং ইনষ্টিটিউট এইবোৰ মানে গুৱাহাটীৰ সকলো শিক্ষানুষ্ঠান এটা দুৰ্গ আছিল আৰু মই ইঞ্জিনিয়াৰিং ডিপ্ল'মা ল'লো চিভিল ইঞ্জিনিয়াৰিঙত লৈ মই ইঞ্জিনিয়াৰিং পঢ়িবৰ কাৰণে মন মানিলো আৰু প্ৰভিজনেল এডমিশ্যনো ল'লো চুৰাট ইঞ্জিনিয়াৰিঙৰ ছিষ্টেম আছিল আছাম ইঞ্জিনিয়াৰিঙত আছিল আমাৰ যিবোৰ ক্লাছমেট আছিল সেইবোৰ মানে এক বছৰ ছিনিয়ৰ হৈ গ'ল গতিকে চবেই ক'লে আহ আৰু সকলোৱে মোক সহায় কৰিছিল যে মই এবছৰ জুনিয়ৰ হ'লেও মোৰ কাৰণে বৰ সুবিধা হ'ল কিন্তু আন্দোলনৰ এই মানে পৰিৱেশৰ মাজত মোৰ মানে এই ফিজিক্স কেমেষ্ট্ৰি মেথমেটিক্সত মানে মানে মই সেই সময়ত মোৰ নহ'লগৈ আৰু নোহোৱাৰ পিছত মই মই যিহেতু ঘৰৰ ইচ্ছাৰ বিৰুদ্ধে মই পলিটিক্স পঢ়িবলৈ গৈছিলোঁ ইঞ্জিনিয়াৰিং ইনষ্টিটিউটত গতিকে মই আকৌ মোৰ কলা মই আৰ্ট ষ্ট্ৰীমটো ল'লোঁ আৰ্ট ষ্ট্ৰীম লৈ মই বিহুৰা কলেজৰ পৰা ডিগ্ৰী ল'লোঁ তাৰপিছত গুৱাহাটী বিশ্ববিদ্যালয়ৰ পৰা মই ৰাজনীতি বিজ্ঞান বিভাগত স্নাতকোত্তৰ ল'লোঁ তাৰপিছত আইনৰ মই এল এল বি ডিগ্ৰী ল'লোঁ তাৰপিছত তেতিয়া মাছ কমিউনিকেশ্যন নাছিল তেতিয়া আছিল বেচেলৰ অফ কমিউনিকেশ্যন এণ্ড জাৰ্নেলিজিম আচ্ছা বিচিজে আমি চিট পৰীক্ষা বিশটা চিট পৰীক্ষা দি চিট লৈ বিচিজে আমি কমপ্লিট কৰিলোঁ কৰাৰ পিছত মোৰ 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 শিক্ষাগুৰু আছিল মই ক'বই লাগিব আমাৰ ৰাজনীতি বিজ্ঞান বিভাগটো খুব ভাল আছিল মই সকলো মই নাম ল'ব পাৰিলে খুব ভাল মই সকলোৰে মই শ্ৰদ্ধা সহকাৰে মই নাম লৈছোঁ কাৰণ সকলোৰে মোৰ প্ৰতি আশীৰ্বাদ আছে আৰু তেতিয়া নীলু হাজৰিকা বাইদেউ ডক্টৰ নীলু হাজৰিকা বাইদেউৰ ক'লে যে পি এইচ ডি কৰিব লাগে গৱেষণা মই ভাবিলোঁ যে গৱেষণাটো কেনে ইমান টান কাম এটা মই কেনেকৈ কৰিম তেখেতে মোক খুব উদগনি দিছে মানে শিলত প্ৰাণ দিয়া কামটো বাইদেউ কৰিছিল মানে আমাৰ ৰাজনীতি বিজ্ঞান বিভাগৰ সকলো শিক্ষক শিক্ষয়িত্ৰী আৰু নীলু বাইদেউ বিশেষকৈ নীলু বাইদেউৰ কথা মই কৈছোঁ কিয় শিলত প্ৰাণ দিব পৰা ছাত্ৰ ছাত্ৰীক উদ্বুদ্ধ কৰিব পৰা তেখেতৰ নেতৃত্ব আছিল
আৰু তেতিয়া মোক কৈছিল যে ছাত্র সন্থাৰ বিষয়বীয়াসকলে গৱেষণা কৰিব লাগে আৰু এই কথাটোৱে মোক উদ্বুদ্ধ কৰিলে আৰু তেতিয়া মই কেৱল বাইদেউক ক'লো যে মই গুৱাহাটী বিশ্ববিদ্যালয়ত নকৰোঁ মই অসমৰ কোনো বিশ্ববিদ্যালয়ত নকৰোঁ এইকাৰণে নকৰোঁ মোৰ বিশ্ববিদ্যালয়ৰ প্ৰতি মোৰ সম্পূৰ্ণ আস্থা বিশ্বাস ভক্তি আছে কিন্তু লোৱাৰ পিছত কোনোবা আমাৰ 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 বিৰুদ্ধে থকা আমাৰ সমালোচকসকলে ক'ব যে তেওঁলোকে পায়েই আছুৰ বিষয়বীয়া এনেও পি এইচ ডি পাবই মোৰ গোটেই পণ্ডশ্ৰম হ'ব গতিকে মই আবেদন কৰিলো মণিপুৰ বিশ্ববিদ্যালয় উত্তৰবংগ বিশ্ববিদ্যালয় আৰু উত্তৰবংগ বিশ্ববিদ্যালয়ৰ মই প্ৰথম মই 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 খবৰ পালোঁ আৰু মই উত্তৰবংগ বিশ্ববিদ্যালয়ত মই গৱেষণা আৰম্ভ কৰিলোঁ আৰু মোৰ তেতিয়া মোৰ যি গাইড আছিল তেতিয়া উত্তৰবংগ বিশ্ববিদ্যালয়ৰ কলাগুৰু ডক্টৰ ধ্ৰুৱজ্যোতি ভৌমিক ছাৰ তেখেতৰ অন্তৰ্গত মই তেখেতৰ গাইডেঞ্চত মই গৱেষণা কৰিলোঁ নীৰু বাইদেউ মোক মূল মেণ্টৰ আছিল আৰু অৱশেষত মই উত্তৰবংগ বিশ্ববিদ্যালয়ত পশ্চিমবংগত গৈ উত্তৰবংগ বিশ্ববিদ্যালয়ত তাত তুমি মৰম কৰিবা ভাল পাই তুমি বিষয়টো একদম কি বিষয়টো কি পশ্চিমবংগ তাৰে উত্তৰবংগ বিশ্ববিদ্যালয় বিধানচন্দ্ৰ ৰায় প্ৰতিষ্ঠা কৰা খুব ডাঙৰ বিশ্ববিদ্যালয় গৱেষণাৰ কাম মোৰ সম্পূৰ্ণ হ'ল ডক্টৰ সমুজল কুমাৰ ভট্টাচাৰ্যজী হৈ গ'ল এতিয়া মই মানে মই আপোনাক এটা কথা ক'ব খুজিছো মই আবেগিক হ'লো নাই নাই সেইটো সম্পৰ্ক বৰ সাংঘাতিক মানে আৰু মই এতিয়াও ঘৰৰ পৰা ওলাওঁতে মই মাৰ আশীৰ্বাদ লৈহে ওলাওঁ মোক শিক্ষাগুৰুকে আৰু এটা কথা কৈছিল মই সেই বাক্যটো মই ক'ব খুজিছোঁ মোক আপুনি এটা প্ৰশ্ন কৰিছিল তিনিটা মাৰ কথা মই ক'লোতো মা দেউতা মাতৃভাষা আৰু মাতৃভূমি আমি যে এই জাতীয় জীৱনৰ কিছুমান কাম কৰিবলৈ যে চেষ্টা কৰি আছোঁ ধূলিকণা মই আছিলোঁ আমি মই নিজকে ধূলিকণা মই বুলি ভাবোঁ সমাজ সদায় উদ্ধত সমাজক সদায় সন্মান কৰি আমি আগবাঢ়িব লাগে সদায় আমি ধূলিকণা মই বুলি ভাবিব লাগে আৰু অহংকাৰ কেতিয়াও মনলৈ আহিব দিব নালাগে ৰাতি শোৱাৰ সময়ত প্ৰাৰ্থনা কৰোঁ যে ঈশ্বৰ কোনো কাৰণে যাতে অহংকাৰ যাতে মনলৈ নাহে তাতে মানুহৰ কাৰণে কাম কৰি যাব পৰা যায় মোক এগৰাকী এই যে আমাৰ উপলব্ধিটো এই উপলব্ধিটো কেনেকৈ এই যে সদৌ অসম ছাত্ৰ সন্থা মই সেইটো সুধিব যে সদৌ অসম ছাত্ৰ সন্থাৰ লগত ডক্টৰ সমুজল কুমাৰ ভট্টাচাৰ্যজীৰ জাৰ্ণিটো কেনেকৈ হ'ল কেনেকৈ সংযোগ তাৰপিছত মই সেইটোলৈ আহিম মই এই মাৰ লগত জড়িত তিনিটা মাৰ কথা কৈ থৈছোঁ মানে আমি কেনেকৈ লওঁ কেনেকৈ লওঁ অৱশ্যে আপোনাৰ প্ৰশ্নটো মই আগত কৰি ল'লোঁ ঠিক আছে তেতিয়া সেইটো ভাল হ'ব মানে অসম আন্দোলনৰ জৰিয়তে আমি গোটেই আমি জড়িত হৈ গ'লোঁ আপুনিও জড়িত জড়িত শক্তি যি অসমৰ খিলঞ্জীয়া মানুহৰ কাৰণে অসমৰ কাৰণে আপোচিনভাৱে সংগ্ৰাম কৰিব পাৰে আৰু অসমৰ খিলঞ্জীয়া মানুহৰ হৈ যুঁজিব পাৰে গতিকে এই শক্তিটোৰ লগত আমি আৰু শক্তি দিয়াটো উচিত আৰু সেই বুলি আমি ছাত্ৰ সন্থাৰ লগত অন্তৰ্ভুক্ত হলো আৰু মোৰ গণসংগ্ৰাম পৰিষদটো দক্ষিণখনীয়া গণসংগ্ৰাম পৰিষদ অলুবাৰী গণসংগ্ৰাম পৰিষদ সদৌ গুৱাহাটী গণসংগ্ৰাম গণসংগ্ৰাম আৰু তাৰপিছত ছাত্ৰ সন্থা তুমি সদৌ গুৱাহাটী ছাত্ৰ সন্থা সদৌ গুৱাহাটী ছাত্ৰ সন্থা এটা সাংঘাতিক এটা ঐতিহ্য আছে মানে সদৌ অসম ছাত্ৰ সন্থা গঠন হোৱাৰ আগত সদৌ গুৱাহাটী ছাত্ৰ সন্থা গঠন হৈছে জজ খেলপথাৰ মানে এটা ইতিহাস সদৌ গুৱাহাটী ছাত্ৰ সন্থাত আমি অন্তৰ্ভুক্ত হ'লোঁ সদৌ গুৱাহাটী ছাত্ৰ সন্থা সদস্য হিচাপে কাম কৰিছোঁ আৰু চব কাম কৰিছোঁ আমি আপুনি জানেই আমি গুৱাহাটীৰ ৱালত আমি দেৱাল লিখন কৰিছোঁ আমি সভা সমিতিত আমি ভাত বিলাওঁ পাক পেলাওঁ সকলো কাম আমি শিকিছোঁ এই মঞ্চত মানে সকলো কাম আমি শিকিলোঁ শিকাৰ পিছত তাৰপিছত সদৌ গুৱাহাটী মহকুমা ছাত্ৰ সন্থা এইখন পুৰণা কামৰূপ জিলাখন মানে কামৰূপ নলবাৰী বৰপেটা আছিলতো অভিভক্ত কামৰূপ তাৰে এইখন জিলাৰ মই সভাপতিৰ দায়িত্ব আমি চুক্তিৰ পিছতে আমি ল'লোঁ তাৰপিছতে কামৰূপ জিলা ছাত্ৰ সন্থা তাৰপিছত সদৌ অসম ছাত্ৰ সন্থাৰ বঙাইগাঁও অধিৱেশন সাধাৰণ সম্পাদকৰ দায়িত্ব দিলে কিন্তু এইটো কথা ঠিক যে 83 চনৰ যিটো সময় সেই 83 চনৰ সময়ত তেতিয়া আমাৰ সাধাৰণ সম্পাদক আছিল প্ৰবীণ লংকৰ ডাঙৰীয়া নাই এতিয়া তেখেত ডক্টৰ ৰূপডেকা ডাঙৰীয়া আছিল সভাপতি মেডিকেল কলেজত 83 চনত মোৰ সাধাৰণ সম্পাদকৰ দায়িত্ব পৰিছিল আৰু 83 চনৰ গোটেই নিৰ্বাচনটো সাংঘাতিক ধৰণৰ কথা আৰু মই আজি ক'বই লাগিব গুৱাহাটী মেডিকেল কলেজ এতিয়া MNC এতিয়া আছিল সেই সময়ৰ তাত মেডিকেল কলেজৰ যিসকল চিকিৎসক অধ্যাপক অধ্যাপিকা ছাত্ৰ ছাত্ৰীৰ যিটো ভূমিকা সেইটো সাংঘাতিক আৰু যি ধৰণে তেখেতসকলে আমাক গাইড কৰিছিল বা যিকণে যিধৰণে আমি আগবাঢ়িছিলোঁ সাংঘাতিক ধৰণে আমাৰ এনেকুৱা কিছুমান সময় গৈছিল তাতে আমি কেনেকৈ আমাক মানে পুলিচৰ পৰা আমাক ৰক্ষা কৰি আহিছিল সেইবোৰ কথা ক'লে এতিয়া হয়তো
নাই মোৰ এতিয়া মন পৰে তাত যিটো এম এন চি এছত যিটো মানে ছাত্ৰ সন্থাৰ কাৰ্যালয় আছিলে তেতিয়া আমি তাত বহুতবাৰ গৈ তাত দেখা নাই লগ পাওঁ মোৰ মোৰ এটা কথা জানিব মন যায় ডক্টৰ ভট্টাচাৰ্যী সদৌহম ছাত্ৰ সন্থাৰ লগত এনেদৰে সম্পৃক্ত হৈ গ'ল আজিৰ তাৰিখতো অসম উজ্জ্বল ভট্টাচাৰ্যী ছাত্ৰ সন্থাৰ লগত জড়িত হৈছে কোনো দল সংগঠন নগ'ল ওলাই পেলাই ইয়াৰ পৰা এতিয়া বহুতে প্ৰশ্ন কৰে যে ডক্টৰ ভট্টাচাৰ্যীয়ে ছাত্ৰ সন্থাৰ যিটো চোলা সেই চোলাটো খুলিম নুখুলে মানে আমি আজি সুদীৰ্ঘ কাল ধৰি সমুদ্ৰত মই বগা চাৰ্ট কলা পেণ্ট আজি মই যিমান দিন দেখিছোঁ মই বেলেগ ড্ৰেছ কৰা মোৰ মনত মই যিমান দিন আজি দেখিছোঁ সমুদ্ৰত মোৰ খুব ঘনিষ্ঠ বন্ধু কিন্তু মই সমুদ্ৰত বগা চাৰ্ট বগা ফুল চাৰ্ট কলা পেণ্ট তাৰ বাহিৰে মই বেলেগ ড্ৰেছ কৰা মই দেখা নাই কিন্তু এই কথাটো মই আকৌ জানিব মন যায় মানে ছাত্ৰ সন্থা কিন্তু এতিয়া পোচাক খোলোৱা নাই কিন্তু সমুদ্ৰলৈ আৰু তাৰ লগতে আৰু এটা কথা সংসদীয় ৰাজনীতিলৈ কিয় নগ'ল সমুদ্ৰ মই মানে কেইবাটা কথা ডাক্তৰ মানে বহুত ডাক্তৰৰ নাম ল'ব লাগিব ডক্টৰ পটল শৰ্মা প্ৰাইম আছে তেওঁৰ ৰুমত মই একেলগে আছিলোঁ আৰু পুলিচ আহিব বুলি শংকা কৰি মোক এটা বেলেগ ৰুমত ৰাখিলে আৰু একে দাঢ়ি চাৰি থকা গতিকে মোক মই বুলি ডক্টৰ পটল শৰ্মাক লৈ গ'ল মই মানে ক'ব লাগিব কলেজ হোষ্টেলৰ পৰা আৰু বহুত আছে ডক্টৰ পণ্ডিত বৰুৱা কিন্তু মোৰ নাম ক'লে মোৰ লৈ যাব মই মানে সকলো চিকিৎসককে মই সন্মান কৰিছোঁ আপোনালোকৰ নামবোৰ মোৰ লৈ যাব বহুত আছে দুষ্টসকল কনিষ্ঠসকল বহুতসকল আছে সেইটো এটা কথা দ্বিতীয়তে ছাত্ৰ সন্থাৰ বঙাইগাঁৱত সাধাৰণ সম্পাদকৰ দায়িত্ব দিলে মোক তেতিয়া অতুল বৰা সভাপতি আৰু মই সাধাৰণ সম্পাদকৰ দায়িত্ব দিয়া হ'ল যেতিয়া নিৰ্বাচন হৈছিল তেতিয়া আমি দেখিলোঁ যে না আছুত নিৰ্বাচন কথাটো বৰ উচিত নহয় তাৰ পিছৰ পৰা কিন্তু আছুত বুজাবুজিৰ কমিটি হ'ল কিন্তু নিৰ্বাচন হয় সেইটো আমি সকলোৱে জ্যেষ্ঠসকলে লগত কথা বতৰা পাতি ঠিক কৰা হ'ল যে বুজাবুজি ছাত্ৰ সন্থাৰ ভাতৃত্বমূলক সংগঠন একেলগে বুজাবুজি আমি আগবাঢ়িব লাগিব তাৰপিছত মই সৰ্বানন্দ সোণোৱাল সভাপতি আকৌ মই সাধাৰণ সম্পাদকৰ দায়িত্ব নাম ৰূপ অধিৱেশন তাৰপিছত আকৌ তেজপুৰ অধিৱেশন সৰ্বানন্দ সোণোৱাল সভাপতি মই সাধাৰণ সম্পাদকৰ দায়িত্ব তাৰ বৰপেটাত আমি আমাৰ দায়িত্ব আমি এৰি প্ৰবীণ বৰুৱা আমি ধুনীয়াকৈ আমি দায়িত্ব এৰিলোঁ আমি উপদেষ্টা দিলোঁ তাৰপিছত মই উপদেষ্টা আকৌ উপদেষ্টা মই এৰিব খুজিছিলোঁ মৰাণ অধিৱেশনত যেতিয়া প্ৰবীণ বড়ো অমিয়াৰ পৰা শংকৰ প্ৰসাদ ৰায় তপন গগৈ সভাপতি সম্পাদক হ'ল মই সেই অধিৱেশনত বিদায় ল'বলৈ গৈছিলোঁ মৰাণ অধিৱেশনত কিন্তু আমাৰ ছাত্ৰ সন্থাৰ আমাৰ প্ৰতিনিধিসকলে প্ৰতিনিধি সভাই এটা খুব আৱেগিক পৰিৱেশ এটা সৃষ্টি হ'ল যাৰ কাৰণে মই অৱসৰ ল'ম বুলি গৈও মই সময়লৈ মই ঘূৰি আহিবলগীয়া হ'ল আৰু মই তেতিয়াও ভাবিছিলোঁ যে মই ওলাম তাৰপিছত আহি গ'ল দুধনৈ অধিৱেশন দুধনৈ অধিৱেশনতো মই ঘোষণাই কৰিছোঁ মই অৱসৰ ল'ম দুধনৈ অধিৱেশনত মই ক'বই লাগিব দুধনৈবাসী ৰাইজ গোৱালপাৰাবাসী ৰাইজে যিধৰণে অধিৱেশন পাতিছে বৰপেটা অধিৱেশন মানে কোনখন অধিৱেশনত মানে ৰাইজৰ যিটো মানে দুধনৈত অৱসৰ ল'ম বুলি গ'লো দুধনৈটো এনেকুৱা এটা পৰিৱেশ সৃষ্টি হ'ল আকৌ এটা মানে সাংঘাতিক আৱেগিক পৰিৱেশ আৰু মুখ্য উপদেষ্টাৰ পদ এটা সৃষ্টি কৰি দিয়া হ'ল মই কিন্তু প্ৰত্যেকখন সভাতে এটা কৈছোঁ যে মই মোৰ বয়স হৈছে মই আছুৰ পৰা অৱসৰ ল'ব লাগে আছুৰ ডিচিপ্লিনটোৰ পৰা মই মুক্ত হ'ব লাগে আৰু এটা প্ৰশ্ন মই কৰিছিলোঁ যে হোৱাই এণ্ড হোৱাই নট হোৱাই এণ্ড হোৱাই নট মানুহে মই প্ৰতিনিধিসকলক কৈছিলোঁ যে থাকিলে ক'ব যে কিয় থাকিল নাথাকিলে ক'ব যে কিয় নাথাকিল গতিকে মই ভাবোঁ যে ছাত্ৰ সন্থাৰ মানে সত্তাটোৰ কাৰণে হোৱাই নটটো বেছি প্ৰয়োজন আছিল গতিকে এইটো হ'ল এটা পৰিক্ৰমা কিন্তু মই ছাত্ৰ সন্থাৰ সদস্যসকলক মই সম্পূৰ্ণ মোৰ শ্ৰদ্ধা আছে মই আজি আপোনাৰ জৰিয়তে মই ক'ব খোজোঁ যে ছাত্ৰ সন্থাৰ সদস্যসকলে মোক যিটো মৰম দিলে মোক সন্মান দিলে মই ছাত্ৰ সন্থাৰ সেৱা কৰাৰ যিটো সুবিধা দিলে মই আজি আপোনাক এটা কথা কৈ গ'লোঁ মোৰ মোৰ শেষ নিশ্বাস থকালৈকে মই সদৌসম ছাত্ৰ সন্থাৰ প্ৰতি মোৰ সেৱা মোৰ অব্যাহত থাকিব সদৌসম ছাত্ৰ সন্থাৰ জৰিয়তে অসমৰ প্ৰতি মোৰ সেৱা অব্যাহত থাকিব শেষ নিশ্বাস থকালৈকে এই কথাতেই মই সমগ্ৰ অসমৰ ছাত্ৰ সন্থাৰ সদস্যসকলক আজি আপোনাৰ আলোচনাৰ জৰিয়তে মই এই কথা খুব আশ্বস্ত সহকাৰে মই তেখেতসকলক ক'ব খোজোঁ যে ছাত্ৰ সন্থাৰ সকলো গোটেই অসমৰ ছাত্ৰ সন্থাৰ সদস্যসকলে মোক যিটো মৰম দিছে যিটো মোক সন্মান দিছে কাম কৰাৰ যিটো পৰিৱেশ দিছে এটা পৰিয়াল আমাৰ মুখবোৰহে আপুনি এতিয়া সমুদ্ৰ ভট্টৰ মুখখনে দেখা পাইছে কিন্তু ইয়াৰ আঁৰত কোন আছে আঞ্চলিক ছাত্ৰ সন্থা জিলা ছাত্ৰ সন্থা মহকুমা ছাত্ৰ সন্থা বিশ্ববিদ্যালয় ছাত্ৰ ছাত্ৰী আছু চেণ্ট্ৰেল কমিটি এই সদস্যসকলৰ যিবোৰ চিন্তা এই চিন্তাবোৰেই আমাৰ আমাৰ বুদ্ধি আৰু শক্তি কেৱল আমাৰ মুখেদি প্ৰকাশ পায় গতিকে মই আজি মোৰ কৃতজ্ঞতা জনাম সেই প্ৰত্যেকজন শাখা উপশাখা আঞ্চলিক ছাত্ৰ সন্থা মহকুমা ছাত্ৰ সন্থা জিলা ছাত্ৰ সন্থা কেন্দ্ৰীয় কমিটিৰ সদস্য প্ৰত্যেকে যিবোৰ বুদ্ধি আৰু
পৰামৰ্শ দি আমাক যিটো শক্তিৰ জাম কেৱল আমাৰ মুখখন কমজোৰ ভট্টৰ মুখেদিহে ওলাইছে এতিয়া এই শক্তিটো তেওঁলোক এতিয়া এতিয়া দুলীয়াজনৰ অধিবেশন হ'ব এবাৰ পৰৱৰ্তী মই আপোনাক কৈ আছো তাৰপিছত কি মই আজি আপোনাক এটা কথা ক'ব খোজো মই আজি এই সুযোগটো ল'ব খুজিছো যে মই ছাত্ৰ সন্থাৰ মোৰ শেষ নিশ্বাস থকালৈকে সদৌখম ছাত্ৰ সন্থাৰ মন্ত্ৰী সেৱা থাকিব আৰু ছাত্ৰ সন্থাৰ জৰিয়তে অসমৰ খিলঞ্জীয়া মানুহৰ স্বাৰ্থ সুৰক্ষাৰ বাবে মই কাম কৰি যাম এই কথাটো মই আপোনাক ক'লো এতিয়া মোৰ উপলব্ধিটো কৈছো উপলব্ধিটো এইটো মই তিনিটা মাৰা কথা ক'লো সদৌখম ছাত্ৰ সন্থাক আমি কি বুলি ভাবোঁ আমাৰ উপলব্ধিটো কি আৰু মই ভাবোঁ যে আমাৰ সকলো ছাত্ৰ সন্থাৰ সদস্যৰে সেইটো উপলব্ধি লৈ আমি আগবাঢ়ি যাব লাগিব মা দেউতা মাতৃভাষা মাতৃভূমি মই আৰু তিনিটা মা মই যোগ দিছিলোঁ দুধনী অধিৱেশনত দুধনী অধিৱেশনত মই ছাত্ৰ সন্থাৰ সদস্যসকলক মই সতীৰ্থসকলক কৈছিলোঁ যে আমি তিনিটা মা আমি ল'ব লাগিব তিনিটা মা কি প্ৰথম মা জন্মদাত্ৰী মোৰ মা অসম মোৰ মা আৰু সদৌ অসম ছাত্ৰ সন্থা মোৰ মা অৰ্থাৎ সদৌ অসম ছাত্ৰ সন্থাক আমি আমাৰ মা হিচাপে গণ্য কৰি সেই শ্ৰদ্ধা ভক্তিৰে আমি আগবাঢ়ি যাব লাগিব কিয় এই সদৌ অসম ছাত্ৰ সন্থাৰ এই তেজডঙা পতাকাখন লৈ অসমৰ স্বাৰ্থত যুঁজ দিবলৈ গৈ মাত মাতিবলৈ গৈ ভাষা আন্দোলন মাধ্যম আন্দোলন অসম আন্দোলনত শ্বহীদ হৈছে প্ৰাণ দিছে হাজাৰজন চিৰজীৱনৰ কাৰণে পংগু হৈছে ধৰ্ষিতা হৈছে অসমৰ ৰাইজ নিৰ্যাতিত হৈছে আৰু বহু ছাত্ৰ ছাত্ৰীয়ে এই ছাত্ৰ সন্থাৰ লগত কাম কৰি থকাৰ কাৰণে তেওঁলোকৰ একাডেমিক কেৰিয়াৰটো শৈক্ষিক জীৱনটোৰ লগতো তেওঁলোকে পোষ্ট কৰিবলগীয়া হৈছে গতিকে নাই মই বুজিলোঁ কিন্তু মই ডক্টৰ পাটিচাৰ্য এই প্ৰশ্নটো একে সময়তে সুধিব মন যায় যে সদৌ অসম ছাত্ৰ সন্থাৰ মজিয়াৰ পৰা গৈ বহুতে মুখ্যমন্ত্ৰী হোৱাৰ পৰা আৰম্ভ কৰি বহু মন্ত্ৰী হ'ল ৰাজনীতিবিদ হ'ল কিন্তু অসমৰ এনেকুৱা কথা মানে প্ৰায়ে এনেকুৱা অভিযোগ আছে যে সেইসকলে অসমৰ ৰাইজক প্ৰতাৰণা কৰিছে বিভিন্ন মন্ত্ৰী বিভিন্নজনৰ কথা আছে এতিয়াও এতিয়াৰ মন্ত্ৰী হ'বলৈ কেইবাজনো সদৌ অসম ছাত্ৰ সন্থাৰ প্ৰাক্তন সভাপতি আছে সাধাৰণ সম্পাদক আছে গতিকে এই এই কথাটো এই এটা ধাৰা যে সদৌ অসম ছাত্ৰ সন্থাই সদায় অসমত ৰাজনৈতিক নেতাৰ যোগান দি আছে এতিয়া দেখিলোঁ কংগ্ৰেছ কি বিজেপি এ জি পি সকলোতে সদৌ অসম ছাত্ৰ সন্থাৰ প্ৰাক্তন নেতাসকল তাতে বিভিন্ন বিষয়বোৰত আছে কিন্তু ৰাইজৰ এইটো অভিযোগ আছে যে সদৌ অসম ছাত্ৰ সন্থাৰ এই নেতৃবৰ্গে অসমৰ স্বাৰ্থক প্ৰতাৰণা কৰিছে যদিও তেওঁলোকে ছাত্ৰ সন্থাৰ মজিয়াত থাকোঁতে যথেষ্ট সবলভাৱে মাত মাতিছিলে এইটো বিষয়ে আপুনি কি কয় নাই প্ৰথম কথা চাওক এটা কথা হ'ল যে অসম আন্দোলনৰ পিছৰ পৰাই অসম আন্দোলনৰ পিছৰ পৰা যে এটা পৰিৱৰ্তন দেখো ৰাজনৈতিক পৰিৱৰ্তন যে কি কাৰণে তাৰমানে ছাত্ৰ সন্থাৰ মজিয়াত কোৱা কথাবোৰ চৰকাৰ বিধানসভা সংসদৰ মজিয়াত কঢ়িয়াই নিব লাগে পাৰ্ট অফ দি মুভমেণ্ট হ'ব লাগিছিল আৰু ছাত্ৰ সন্থাৰ মজিয়াত কোৱা কথাটো ৰাজপথত ৰাইজে কৰিলে ছবছৰ অসম আন্দোলন কৰিলে তাৰ পিছৰো মই গোটেইকেইটা পৰিৱেশৰ কথাই কৈছোঁ ছাত্ৰ সন্থাৰ মজিয়াত যিবোৰ কথা কয় সেইবোৰ কথাকে চৰকাৰ বিধানসভা সংসদত কঢ়িয়াই নিব লাগে পাৰ্ট অফ দি মুভমেণ্ট হিচাপে কঢ়িয়াই নিব লাগে ৰাইজে সেইটো বিচাৰে আমি সেইটো বিচাৰোঁ কিন্তু হোৱা নাই কথা কামৰ মাজত পাৰ্থক্য হৈছে প্ৰতাৰণা কৰিছে গতিকে আমি ছাত্ৰ সন্থাৰ মজিয়াত কোৱা কথাবোৰ চৰকাৰ বিধানসভা সংসদৰ মজিয়াত কঢ়িয়াই নিয়ে এইটো দায়িত্ব আছিল দায়িত্ব পালনত ব্যৰ্থ হৈছে ৰাইজক বিশ্বাসঘাতকতা কৰিছে এক কিন্তু মই আপোনাক আৰু এটা কথা ক'ব খোজোঁ যে ছাত্ৰ সন্থাৰ কিমান শতাংশ মানুহ ৰাজনীতিত গৈছে এক শতাংশ খুব বেছি 2% বাকী 98% ক'ত আছে মই দুগ্ন অধিৱেশনটো কৈছিলোঁ মই এতিয়াও কৈ থাকোঁ যে আপুনি ভাবক যে এই 98% মানুহৰ আঁচুৰ প্ৰডাক্টটো ক'লৈ গ'ল এই 98% আঁচুৰ পৰা ওলোৱাসকল ক'ত গৈছে বিদ্যালয় শিক্ষক মহাবিদ্যালয় শিক্ষক বিশ্ববিদ্যালয় শিক্ষক কাৰিকৰী শিক্ষানুষ্ঠানৰ শিক্ষক গৱেষক এতিয়া ভাবা ইনষ্টিটিউট অফ চায়েন্স এণ্ড টেকনলজি বাৰ্কত আছোৰ কেন্দ্ৰীয় কমিটিৰ সদস্য এটা ছিনিয়ৰ চাইণ্টিষ্ট হিচাপে কাম কৰি আছে ডক্টৰ হলধৰ শৰ্মা তাৰপিছত আপুনি এতিয়া বিভিন্ন সংবাদ মাধ্যমৰ লগত জড়িত আপুনি ছাত্ৰ সন্থাৰ জৰিয়তে সংবাদ মাধ্যমৰ সাংবাদিক আছে বাতৰি কাকতৰ সম্পাদক হৈ আছে ইলেক্ট্ৰনিক চেনেল পৰ্টেল বাতৰি কাকত সকলোতে আছে ভাল ব্যৱসায় হৈছে ভাল খেতিয়ক হৈছে কোনটো স্তৰত ভাল প্ৰশাসনিক বিষয়া হৈছে আপুনি প্ৰশাসনিক বিষয়া বহুত প্ৰশাসনিক বিষয়া পাব এই আছোৰ পৰা যোৱাই আছোৰ বিষয়বি আছে তেওঁলোক এতিয়া গৈ ভাল প্ৰশাসনিক বিষয়া হৈছে অৰ্থাৎ অসমৰ সমাজ জীৱনৰ বিভিন্ন স্তৰত আছোৰ মানুহ আছে এই 98% মানুহে গৈ তেওঁলোকে কিন্তু ভাল কাম কৰি আছে সমাজখনৰ একোটা নেতৃত্ব দি আছে গতিকে আছোৰ পৰা ওলাই যোৱা ব্যক্তিসকলে 98%
এইসকলে কিন্তু সমাজৰ একো একোটা স্তৰত খুব ভাল ভাল কাম কৰি আছে আৰু অসম সমাজ জীৱনৰ বৰণি যোগাই আছে আচ্ছা এতিয়া এতিয়া মই আৰু কি শক্তি হয় মই বুজিলোঁ কিন্তু মোৰ মানে সময় কম আছে আপোনাৰ পৰা আৰু গুধিৰমান কথা দুৰিয়াজান অধিৱেশনত কি হ'ব দুৰিয়াজান অধিৱেশন হ'বলৈ গৈ আছে তাতে সদৌ ছাত্ৰ সন্থাৰ মুখ্য উপদেষ্টা পদত ডক্টৰ ভট্টাচাৰ্যক আকৌ দেখিবলৈ পোৱা যাব নেকি না মইতো আগতে কৈছোঁ মই মোৰ মোৰ কথাটো মই কৈছোঁ মোৰ বয়স হৈছেতো মোৰ বয়স হৈছে এইটো কথা আপুনি জানেই গতিকে মই মৰাণ আৰু দুধনৈ অধিৱেশনত এই কথা কৈছোঁ গতিকে অক্টোবৰ অধিৱেশন হ'ব আৰু সেইটো কথা আপুনিও জানে ময়ো জানো তাত থাকিব নাথাকে হ'ব আচ্ছা এতিয়া এতিয়া এই কথা আহিল যে মই এই প্ৰশ্নটো আহিছে যিহেতু সদৌসম ছাত্ৰ সন্থাৰ পৰা ভালে সংখ্যক নেতাই আজি অসমৰ ৰাজনীতিবিদত পোচাক পিন্ধিলে তেওঁলোকে বিভিন্ন মন্ত্ৰী হ'ল এয়া হ'ল যে তেওঁলোকে দেশ সেৱা কৰিছে বা বেলেগ কথা কিন্তু ডক্টৰ ভট্টাচাৰ্যিক বাৰম্বাৰ আমন্ত্ৰণ জনোৱাৰ পিছতো কিহৰ কাৰণে সংসদীয় ৰাজনীতিত ডক্টৰ ভট্টাচাৰ্যিক নগ'ল চাওক মই আগতে ক'লোঁ মই আপুনি সকলো কথা জানেই গতিকে জনা কথাবিলাক আকৌ নুসুধাই ভাল এক আৰু দুই নম্বৰ কথাটো মই কি ধৰণে লৈছোঁ মই কৈছোঁ জন্মদাতৃ মোৰ মা অসম মোৰ মা সদৌ অসম ছাত্ৰ সন্থা মোৰ মা এই উপলব্ধিয়ে মই কাম কৰিবলৈ গৈ আছোঁ আৰু এটা কথা আপুনি মনত ৰাখিব যে অসমত খিলঞ্জীয়াবাদ বা আঞ্চলিকতাবাদ এই চিন্তাটোক যদি আমি আগবাঢ়ি নিবলগীয়া হয় অসমত এটা পৰিকল্পিত অৰ্থনৈতিক সংগ্ৰাম লাগিব কাৰণ আমাৰ অসমৰ জনসাধাৰণৰ জীৱন ধাৰণৰ মানদণ্ড উন্নত কৰিবলৈ প্ৰত্যেকজন ছাত্ৰ ছাত্ৰী আৰু যুৱক যুৱতীৰ মৰ্যাদা সহকাৰে সমাজত জীয়াই থকাৰ এটা পথ লাগিব এই ক্ষেত্ৰত আপোনালোকৰ এটা ব্যৰ্থতা বুলি নাভাবেনে যে সদৌসম ছাত্ৰ সন্থাৰ মজিয়াত যিবিলাক ধ্যান ধাৰণাৰ সৃষ্টি হয় সেইখিনি ছাত্ৰ সন্থাৰ পৰৱৰ্তী কালত আগুৱাই নিয়াৰ কাৰণে এখন সুকীয়া প্লেটফৰ্ম প্ৰয়োজন আছিল যে তেওঁলোকে কোনোবাই হয়তো ৰাজনীতি আপুনি ক'লে যে 98% মানুহ যোৱা নাই 98% মানুহ তেওঁলোকে বেলেগ তেওঁলোকক এখন যেনেকৈ মাজত অসম সেনা কৰাৰ কথা ওলাইছিলে এখন এনেকুৱা এখন মঞ্চ কিয় সদৌ ছাত্ৰসন্থাই কৰিব নোৱাৰিলে য'ত এই ছাত্ৰসন্থাৰ পৰা ওলাই গৈ তেওঁলোকে সেই মঞ্চখনত ছাত্ৰসন্থাৰ ধ্যান ধাৰণা ছাত্ৰসন্থাই যিবিলাক কথা কৈছে আদৰ্শ সেইবিলাক আগুৱাই নিলে এনেকুৱা এখন প্লেটফৰ্ম কিয় কৰিব পৰা নহ'ব উন্নতি সভাৰ অসম সেনা গঠন কৰা হৈছিল এতিয়া আকৌ পুনৰ গঠিত হৈ আগবাঢ়ি যাব কাৰণ এতিয়া এই কৰোণা COVID-19 পিছত যিটো অসমৰ যিটো অৰ্থনৈতিক অৱস্থা চৰকাৰী চাকৰিয়ালসকলক বাদ দি আপুনি চাওকচোন সকলোৰে দৈনিক উপাৰ্জন কৰাসকল খেতিয়কসকল দোকান পোহাৰ কৰি থকা নতুন আমাৰ যিবোৰ নতুন প্ৰজন্মৰ উদ্যোগীসকল সংবাদ মাধ্যম শিল্পী কলা কুশলী স্পৰ্টছমেন চবৰে কি অৱস্থা প্ৰত্যেকটো পৰিয়ালৰ মানে এটা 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 অস্থিৰ গতিকে এই গোটেই কথাটোত এটা অৰ্থনৈতিক সংগ্ৰাম লাগিবই আৰু মই ভাবোঁ যে আমি এইটো সফল ভূমি সেইটো কৰিব নেকি গৈ আছে নেকি আপোনাৰ এইটো পৰিকল্পনা চলি আছে এইটো আমি সকলোৰে লগত আমি কথা পাতি আছোঁ আমি কৃষকসকলৰ পৰা আমি এই বিষয়ত আমি দিহা পৰামৰ্শ বিচাৰিছোঁ অসম কৃষি বিশ্ববিদ্যালয়ৰ পৰিয়ালটোৰ পৰা আমি বিচাৰিছোঁ অৰ্থনীতিবিদসকলৰ পৰা পৰামৰ্শ বিচাৰিছোঁ কিন্তু এটা কথা আমি মনত ৰাখিব লাগিব আগন্তুক দিনত খিলঞ্জীয়াবাদ আৰু আঞ্চলিকতাবাদ এই গোটেই কথাটো আগুৱাই নিবলৈ হ'লে অন্যতম প্ৰধান পথটোৱেই হ'ব এটা পৰিকল্পিত অৰ্থনৈতিক সংগ্ৰাম আৰু এইটো কথাত আমি সফল হ'মেই ভট্টাচাৰ্যিয়ে সংসদীয় ৰাজনীতিৰ পোচাক পিন্ধে ৰাজনীতিৰ পোচাক পিন্ধিব নিপিনে আজি নগ'ল এতিয়ালৈকে নগ'ল মই দেখিলোঁ এতিয়ালৈকে বহুত প্ৰলোভন হ'ল মইতো ক'লোঁ যে লালকৃষ্ণ আদৱানীয়ে মই জানো ভালকৈ যে লালকৃষ্ণ আদৱানীয়ে ডক্টৰ সমুজল কুমাৰ ভট্টাচাৰ্যিক কৈছিলে যে আমাৰ দললৈ আহ আমাৰ লগলৈ আহ আমি তোমাক মুখ্যমন্ত্ৰী বনাম মই তিনিটা বাক্য ৰাজ্যসভাৰ ৰাজ্যসভাৰ সাংসদ কৰাৰ কাৰণে বহুতে প্ৰস্তাৱ দিছিলে মই আছিলে কথা কওঁ নগ'ল আপুনি মই তিনিটা কথা আগত কৈছোঁ মোৰ উপলব্ধিটো মই উপলব্ধিটো মই আপুনি আপুনি বুজিবই মানে মানুহে যে উপলব্ধিয়ে কামটো কৰে এই উপলব্ধিয়ে কামটো কৰোঁতে মোক কোনে কাম কৰিবলৈ শিকাইছে সদৌ অসম ছাত্ৰ সন্থাৰ মজিয়া তাত তাৰপিছত আমি বিভিন্ন জাতি জনগোষ্ঠীৰ সংগঠনৰ লগত আমাৰ ভাতৃত্ববোধ বন্ধুত্ববোধ হ'ল বৰপেটাৰ NRC কাণ্ডৰ পিছত আমি আছোঁ 26টা সংগঠন গোট খালোঁ 30টা সংগঠন হ'ল বিভিন্ন জনজাতীয় জনগোষ্ঠীয় সংগঠনৰ লগত আমি একেলগে কাম কৰাৰ এটা ঐক্যবদ্ধ চিন্তা আৰু ঐক্যবদ্ধ যাত্ৰা এইটো অসমৰ সমাজ জীৱনৰ আটাইতকৈ ইতিবাচক দিশ তাৰপিছত চাব আপুনি উত্তৰ পূৰ্বাঞ্চল ছাত্ৰ সংগঠন নেছো এই নেছৰ 7খন ৰাজ্যক একেলগে আগবঢ়াই নিয়াটো এটা কাম কিন্তু এই কথাটোৱে এটা ইতিবাচক কথা সেইটো ডক্টৰ ভট্টাচাৰ্য ডাঙৰ সফলতা যে উৎমন মই ক'ব খুজিছোঁ মই উত্তৰ পূৰ্বাঞ্চলৰ ছাত্ৰ নেতাসকলক একত্ৰিত কৰি এখন মঞ্চত তেওঁলোকক ধৰি ৰাখিব পাৰোঁ আমি ভাবোঁ যে ডক্টৰ ভট্টাচাৰ্যিয়ে একো নহয়তো
ইয়াৰ লগত আমাৰ জাতীয় সংগঠনসমূহ আছে, অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ, অসম সাহিত্য সভাকে ধৰি আন জাতীয় সংগঠন, খুদ অসম কৰ্মচাৰী পৰিষদ, কেন্দ্ৰীয় অৰ্থসূচী কৰ্মচাৰী পৰিষদ, মহিলা সমিতি, এইবোৰ আছে। তাৰ লগে লগে মই বিশেষ ক'ম যে এই NRC কাণ্ডৰ পিছত, বৰপেটা NRC কাণ্ডৰ পিছত 26টা জনগোষ্ঠী সংগঠন, 30টা, অৰ্থাৎ সকলো জনগোষ্ঠীয় সংগঠন, জনজাতীয় সংগঠন, আন জনগোষ্ঠীয় সংগঠন, আমি এক ঐক্যবদ্ধ চিন্তাৰ ঐক্যবদ্ধ যাত্ৰা, এইটো অত্যন্ত প্ৰয়োজনীয় কথা। জনজাতীয় সাহিত্য সভা আৰু জনগোষ্ঠীয় সাহিত্য সভা, এখেতসকলৰ অভিভাৱকত্বলৈ আগবাঢ়ি যোৱা এটা পৰিৱেশ খুব প্ৰয়োজন। এই গোটেই কথাটোকে অসম কেন্দ্ৰিক, উত্তৰাঞ্চল কেন্দ্ৰিক আমি চিন্তাটো আমি আগুৱাই নিব লাগিব। আৰু মোৰ তিনিটা উপলব্ধিয়ে মই হৃদয়ত মই ৰাখি মই আগবাঢ়ি যোৱাৰ কথাটো কৈ আছো আপোনাক। জন্মদাত্ৰী মোৰ মা, অসম মোৰ মা, ক্ষুদ্ৰ অসম ছাত্ৰ সন্থা মোৰ মা, আৰু মোৰ শেষ নিশ্বাস থকালৈকে সেই উপলব্ধিয়ে মই আগবাঢ়ি যোৱাৰ প্ৰয়াস মই অব্যাহত ৰাখিম। ডক্টৰ সমুজ ভট্টাচাৰ্যে তাৰমানে আমি এই কথা বুজিলোঁ যে ৰাজনীতিৰ পথাৰত ভৰি নিদিয়ে। আপোনাক অফাৰ আহিছিলে, আপোনালৈ বহুত প্ৰস্তাৱ আহিছিলে এটা সময়ত। মই আপোনাক দুটা কথা কৈ থওঁ। আছুৰ বিশ্বাসযোগ্যতা ৰক্ষা কৰি আগবাঢ়ি যাবৰ কাৰণে মই আমি এটা গভীৰ উপলব্ধি, এটা সিদ্ধান্ত লৈছিলোঁ। বিশ্বাসযোগ্যতাটো ৰক্ষা কৰি ইয়াত অতি প্ৰকটভাৱে আগবঢ়াই নিয়াৰে আমাৰ চিন্তা। মই অকলে একো নহয়, ঠিক আছে, বুজিলো। মই ছাত্ৰ সন্থাত মই এজন ভট্টাচাৰ্যৰ প্ৰতি প্ৰস্তাৱ আছিলে যে ৰাজনৈতিক দলত যোগদান আহিছিলে, ৰাজ্যসভা সংসদ কৰাৰ প্ৰস্তাৱ আছে, মুখ্যমন্ত্ৰী কৰিম বুলি কৈছিলে, ঠিক আছে। মই আপোনাক কৈছো 2% মানুহ ৰাজনীতি কৈছে, 98% মানুহ যোৱা নাই দেই। আছুৰ কিন্তু সমাজ জীৱনৰ সকলো স্তৰত ভালকে নেতৃত্ব দি আছে, একো একোটা স্তৰত। সেই 98%ৰ ভিতৰত সমুদ্ৰ ভট্ট আছে। নহয় মইতো নহয়, মইতো ধূলিকণা নহয়, মইনো কি হয়? আপুনি আছে, আপুনি ইমান এজন অভিজ্ঞ জ্যেষ্ঠ সাংবাদিক, আছুৰ জৰিয়তে আপুনি কিমান সেৱা আগবঢ়াইছে সেইটোতো অন্ত নাই। গতিকে আপুনি 98%ৰ ভিতৰত আপুনি এজন। এতিয়া কাহিনীতে আছুৰ বিশ্বাসযোগ্যতা ৰক্ষা কৰিবৰ কাৰণে এটা গভীৰ উপলব্ধিয়ে মই কৈছিলোঁ যে দলীয় আৰু নিৰ্বাচনী বৃত্তৰ বাহিৰত থাকি মই অসম আৰু অসমৰ খিলঞ্জীয়া মানুহৰ কাৰণে মই কাম কৰি যাম কৈছিলোঁ। আপোনাৰ মনত আছে, সেইটো কেতিয়াবা কেতিয়াবা সুধিছে, বাৰম্বাৰ সেইটোকে কৈ আছো। কিন্তু আজিৰ তাৰিখত মোৰ আজিৰ উপলব্ধি এইটো আপুনি জানেই, ঠিক আছে, যে দলীয় আৰু নিৰ্বাচনী বৃত্তৰ বাহিৰত থাকি অসম আৰু অসমৰ খিলঞ্জীয়া মানুহৰ কাৰণে কাম কৰি যাম, এই কথাটো আজি বহুত বছৰ, ঠিক আছে। এতিয়া মোৰ একদম সম্পূৰ্ণ ব্যক্তিগত প্ৰশ্ন এটা, ডক্টৰ ভট্টাচাৰ্যে সংসাৰ কিয় নকৰিলে নে কোনে এতিয়া কৰিব বা কিবা পৰিকল্পনা? ভবাই নহ'ল, দেখোন সময় নহ'ল, এতিয়া চাওক, এতিয়া গোটেই কথাটোৱে মই এতিয়া গোটেই কথাটোৱে মই আপুনি এটা সাংঘাতিক প্ৰশ্ন কৰি পেলালে, এইটো প্ৰশ্ন মই কোনো পোৱা ডক্টৰ ভট্টাচাৰ্য এতিয়াও মাকৰ লগত থাকে, মানে সঁচাকৈ, মানে ডক্টৰ ভট্টাচাৰ্য জীৱনত মাতৃৰ কিমান প্ৰভাৱ, মাতৃৰ কিমান আশীৰ্বাদ আছে, মাকৰ লগত এতিয়াও 91 ইয়াৰ্ছ অল্ড, প্ৰায় 90 বছৰীয়া এগৰাকী মাতৃ তেখেতৰ সৈতে থাকে ডক্টৰ ভট্টাচাৰ্য, মাকৰ লগত, মাকৰ আশীৰ্বাদৰ মাজত থাকে। কিন্তু ডক্টৰ ভট্টাচাৰ্য বিবাহত নবহিলে, ডক্টৰ ভট্টাচাৰ্য কেতিয়াও মই প্ৰেম কৰা নেদেখিলোঁ, জীৱনলৈ প্ৰেম অহা নাছিল, জীৱনলৈ প্ৰেম আহিছিল নে? এইবিলাক কথা মোৰ, এইবোৰ কথা পতাই নহ'ল, মানে এইবোৰ কথা মানে ভাবিবলৈ নহ'ল, গম পাইছেনে? থাকি গ'ল, মাতৃ প্ৰেমৰ ওপৰত প্ৰেম নাই দেই, নেদেখাজনৰ লগত প্ৰেম যিটো আছিল সাংঘাতিক। আৰু মই আপুনি এটা কথা মনত ৰাখিব, নেদেখাজনৰ লগত আপুনি সম্পৰ্ক কৰিবলৈ চেষ্টা কৰক, আপুনি ডক্টৰ ভট্টাচাৰ্য নাই, আপুনি কৰ্মজীৱনত থকা মানুহ, নাম বুজিলোঁ, মই এটা মুহূৰ্তত মই নেদেখাজনৰ লগত মই সম্পৰ্ক কৰিবলৈ, প্ৰেম কৰিবলৈ চেষ্টা কৰোঁ, নেদেখাজনৰ লগত সম্পৰ্ক, কানেক্টিভিটি উইথ দি গড, ডক্টৰ
আপুনি কথা প্ৰস্তুতকে ভবাই নহ'ল দেখোন আৰু এতিয়াও এতিয়াও মই এইটো কথা কৈ যাম যে মই জন্মদাত্ৰী মোৰ মা অসম মোৰ মা সুদ অসম ছাত্ৰ সন্থা মোৰ মা শেষ নিশ্বাস থকালৈকে এই উপলব্ধিটোকে লৈ আক্ষেপ হয় নেকি মনে মানে যে মই এই সংসাৰৰ ওপৰত নগ'লো বা এনেকুৱা কিবা নাই মই ভবাই নাই মানে এইটো আক্ষেপৰ প্ৰশ্নই নাই কাৰণ মই মোক ভগৱানে মই ভাবোঁ যে এইটো ভগৱানৰ এটা নিৰ্দেশ এক মই এটা কথা জানো যে ডক্টৰ ভট্টাচাৰ্য খুব ভগৱান বিশ্বাসী মানে মাক বিশ্বাস কৰে বগলা মাতা বা আৰাধ্য দেৱতা দেৱ দেৱী কোন মই সকলোকে বিশ্বাস কৰোঁ মানে মই মহাপুৰুষ শংকৰদেৱ আৰু মহাপুৰুষ মাধৱদেৱৰ যি চিন্তা সেই মোৰ হৃদয়ত আছে মই সকলোকে যাওঁ মই সত্ৰলৈ যাওঁ মই নামঘৰলৈ যাওঁ মই গীৰ্জালৈ যাওঁ কাৰণ উত্তৰ পূৰ্বাঞ্চল ছাত্ৰ সাতখন ৰাজ্যত যাওঁতে মই গীৰ্জালৈ যাওঁ প্ৰাৰ্থনা কৰিবই লাগিব অসমতো যাওঁ অসমত বৰদিনৰ আগে আগে মই প্ৰাৰ্থনা কৰাটো নিয়মেই আপোনাৰ আমাৰ কটন কলেজৰ মুখত আটাইতকৈ পুৰণা যিটো গীৰ্জাঘৰ তাত মই প্ৰি খ্ৰীষ্টমাছ যিটো প্ৰাৰ্থনা তাত যাওঁৱেই আৰু বিভিন্ন ঠাইত যাওঁ অসমৰ বিভিন্ন প্ৰান্তলৈ যাওঁ মন্দিৰ সকলোতে যাওঁ কোনো ধৰ্ম অনুষ্ঠানত মই নোযোৱাকৈ নাথাকোঁ মাজাৰলৈও যাওঁ গতিকে এটা চব এইটো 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 এটা এইটো এটা নিৰাকাৰ এইটো মানে হ'ল কি এটা গভীৰ উপলব্ধি এটা আধ্যাত্মিক এটা চিন্তা হাতত ল'লেহে আপোনাৰ মন শক্তিশালী হ'ব যোগাত্মক চিন্তা আহিব আপোনাৰ যোগাত্মক চিন্তা কেতিয়া আহিব ঋণাত্মক চিন্তাবোৰ কেতিয়া নাইকিয়া হ'ব আপুনি আধ্যাত্মিক চিন্তাৰে যাব লাগিব আপুনি যোগাত্মকভাৱেৰে আপুনি আগবাঢ়ি যাওক আৰু থিংক পজিটিভ এণ্ড ডু পজিটিভ আৰু আৰু সদায় মই আপোনাক এটা কথা কৈ চাম আপুনি আপুনি এপ্লাই কৰি চাব আপোনাৰ সাংবাদিক জগতৰ আপুনি বিভিন্ন সময়ত সেনেকুৱা ধৰণৰ আপুনি সমস্যাৰ সন্মুখীন হয় মই নীলকণ্ঠৰ ৰূপটো মই খুব ভাল পাওঁ নীলকণ্ঠ মানে বিষ পান কৰক মৌ বিল বিশ্বাস কৰে মানে বহুতে বহুত ধৰণৰ সমালোচনা কৰে সেই সমালোচনাবিলাকে কেতিয়াবা তিক্ত নকৰেনে সমুদ্ৰ ভট্টক মই ক'লো নহয় প্ৰথম কথাটো হ'ল যে আপোনাৰ নিজৰ ওপৰত নিজৰ বিশ্বাস আছেনে নাই নাই এনেকুৱা মই ছাত্ৰ সন্থাৰ যেতিয়া ৰাজহুৱা কামলৈ আহিছিলোঁ মোক মা দেউতাই কৈছিল বাধা দিয়া নাছিল আমাৰ ঘৰত কোনো এনেকুৱা ৰাজহুৱা কামত এনেকৈ সক্ৰিয়ভাৱে ওলাই অহা নাছিল আমাৰ অৱশ্যে মোৰ এজন মামা আছিল মানে জীয়াই আছে বিপুলানন্দ বৰুৱা তেখেতৰ 93 ইয়েৰ্ছ হৈছে আসাম মেডিকেল কলেজ ছাত্ৰ সন্থাৰ তেওঁ সাধাৰণ সম্পাদক আছিল সেই সময়ত আমাৰ পৰিয়ালৰ কোনো কিন্তু আৰু আছে আৰু আৰু এতিয়া এতিয়া আমাৰ পৰিয়ালৰ বহুত আছে ৰাজহুৱা জীৱনত থকা এতিয়া অভিজিত ভট্টাচাৰ্য কিন্তু মোক মা দেউতাই যেতিয়া ৰাজহুৱা জীৱনত যাওঁতে মোক কৈছিল ভাল কাম কৰিবি আমি যাতে তই বেয়া কাম কৰা কথাটো যাতে শুনিবলৈ নাপাওঁ এই যিটো মোক যিটো এটা বাক্য দিলে ডক্টৰ ভট্টাচাৰ্যক একাংশ সমালোচকে ক'ব বিচাৰে যে ডক্টৰ ভট্টাচাৰ্যক খিলঞ্জীয়া নহয় বহুত এলিগেশ্যন মানে এনেকুৱা ধৰণৰ এলিগেশ্যন কিছুমান দিছিলে ডক্টৰ ভট্টাচাৰ্যত যে ডক্টৰ ভট্টাচাৰ্য আনকি শিলাদিত্য বিধায়ক মই কৈছোঁ মোক কৈছিলে যে ডক্টৰ ভট্টাচাৰ্য এইবিলাক প্ৰশ্ন এইবিলাক সমালোচনা কেনেকৈ উত্তৰ দিব আপুনি গুৱাহাটী গোটেই উত্তৰণ দেখা গৈছে গোটেই উত্তৰণ দেখা পাইছিলোঁ আৰু আৰু চাব এটা কথা মই আপোনাক আকৌ ক'লো আপুনি সদায় বিবেকৰ লগত কথা পাতিব আপুনি আপুনি পাতিব মই মইতো বিবেকৰ লগত কথা পাতোঁ কোনটো ভাল কোনটো বেয়া ভাল নে বেয়া বিবেকৰ লগত কথা পাতিলে মানুহক এটা সঠিক বাটৰ সন্ধান দিয়ে আৰু সেইকাৰণে মই ভাবোঁ যে বিবেকৰ লগত কথা পাতিব লাগে নিজকে ধূলিকণা মই বুলি ভাবিব লাগে সমাজ সদায় উদ্ধত আৰু আধ্যাত্মিক চিন্তাৰে আগবাঢ়িব লাগে যাতে আপুনি এটা যোগাত্মক চিন্তাৰে আগবাঢ়ি যাব পাৰে সদায় পজিটিভ আৰু নীলকণ্ঠৰ ৰূপ লওক বিষ দিছে যিমান বিষ দিছে বিষ পান কৰক আৰু সমাজত মৌ বিলোৱাৰ কামটো আৰম্ভ কৰক সুন্দৰ আৰু সমালোচনা সদায় আদৰণি জনাব লাগে মইতো সদায় সমালোচনাক ভাল পাওঁ যিমানেই যোগাত্মক সমালোচনা কৰিব সিমানেই ভাল মানে যোগাত্মক সমালোচনাই আপোনাৰ জীৱনশৈলী আপোনাৰ জীৱন যাত্ৰাত সহায় কৰে নিজকে শুধৰণি কৰিব পৰা যায় নিজকে নিজৰ যদি অজানিত যদি কিবা ভুল হয় অজানিত কিবা ভুল ত্ৰুটি হ'লে এইবোৰ শুধৰাই নিয়াত সহায় কৰে আৰু সেইকাৰণে মই আজি আপোনাৰ অনুষ্ঠানৰ জৰিয়তে আপোনাক আৰু অসমৰ ৰাইজক অনুৰোধ কৰিম
যে যোগাত্মকভাৱে সমালোচনা কৰক আৰু মই আপোনাক এটা অনুৰোধ জনাম তীক্ষ্ণ নজৰ ৰাখক নিজৰ ওপৰত নহয় আপুনি মোৰ ওপৰত ৰাখক আচ্ছা আপুনি মোৰ ওপৰত ৰাখক মই অসমৰ ৰাইজকো মই অনুৰোধ জনাইছোঁ যে সমুজ্জ্বল ভট্টাচাৰ্য নামৰ এই ধূলিকণা জনৰ ওপৰত তীক্ষ্ণ নজৰ ৰাখক সমুজ্জ্বল ভট্টাচাৰ্য যাতে কোনো কাৰণত যাতে পিছলি যাবলগীয়া নহয় ৰাইজৰ তীক্ষ্ণ নজৰ যেতিয়া থাকিব ৰাইজে যেতিয়া অভিভাৱকত্ব ৰাখিব তেতিয়া মই সঠিক পথেৰে আগুৱাই যাবলৈ সক্ষম হ'ব পাৰিম গতিকে ৰাইজৰ পৰা মই এটা আশীৰ্বাদ বিচাৰিছোঁ ৰাইজে মোৰ ওপৰত তীক্ষ্ণ নজৰ ৰাখক মই যাতে কোনো কাৰণত অসমৰ খিলঞ্জীয়া মানুহৰ হকে কাম কৰি যাওঁতে যাতে কোনো কাৰণত মই যাতে বিচ্যুত হ'বলগীয়া নহয় ঠিক আছে খুব সুন্দৰ মোক খুব দিহা পৰামৰ্শ দিয়ে হয় খুব সুন্দৰ ভাল হ'লে ভাল কওক সমালোচনা হ'লে যোগাত্মক সমালোচনা কৰক আজি ডক্টৰ ভট্টাচাৰ্যক আমি বহুত নুসুধা কথা সুধিলোঁ কোনো নকৰা প্ৰশ্ন আজি বহুত কৰা হৈছে মই আৰু সেইখন আৰু এটা কথা মোৰ বন্ধুৰ কথা এটা মনত পৰিছে পটককৈ মনত পৰি গ'ল কথাটো আচলতে ডক্টৰ সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্যী আৰু অসমৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল দুইজন অভিন্ন হৃদয়ৰ বন্ধু আছিলে আমি জানো যে দুইজনে পৰস্পৰে আমি সদায় সৰ্বানন্দ সোণোৱাল সৰ্বানন্দ সোণোৱাল আৰু ডক্টৰ ভট্টাচাৰ্যী একেটা মুদ্ৰা এই পৃথিৱীত মানে বহুতে কয় যে সদায় তেওঁলোকে এক হৈ অসমৰ স্বাৰ্থ ৰক্ষাৰ বহুতবিলাক কাম কৰিছিলে কিন্তু এতিয়া দুইজন বিপৰীত মেৰুত আছে সেই বন্ধুত্বৰ দুল্লাল ক'ৰবাত বিচ্ছুদ্ধ হৈ গৈছে এতিয়াতো ক্ষেত্ৰ বেলেগ দৃষ্টিভংগী বেলেগ আচুৰ মজিয়াত কৈ থকা কথাবোৰ তেখেতে মুখ্যমন্ত্ৰী হৈ চৰকাৰ পৰিচালনা কৰা কঢ়িয়াই নিয়াত ব্যৰ্থ হৈছে গতিকে চিন্তা দৃষ্টিভংগীৰ পাৰ্থক্য ঘটিছে মই আপোনাক সেইকাৰণেই কৈছোঁ আপুনি মই একেটা কথাকে মই ৰিপিট কৰি আছোঁ জন্মদাত্ৰী মোৰ মা অসম মোৰ মা সদূৰ অসম ছাত্ৰ সন্থাৰ মোৰ মা সেই উপলব্ধিৰে আগবাঢ়ি গ'লে কাৰো দশমিক নোলায় এই উপলব্ধিৰে নোযোৱাৰ কাৰণে দশমিক ওলাইছে পিছলি গৈছে গতিকে সেই সম্পৰ্কত নাই এতিয়া এসময়ত যেনেকৈ খুব ঘনিষ্ঠ সম্পৰ্ক আছিলে অসমৰ ইছ্যুবিলাকৰ লগত সদায় দুইজনে একেলগ হৈ এক ধৰণে মাত দিছিলে নহয় এতিয়াতো প্ৰশ্নই নাই এইটো কেনেকৈ থাকিব যোগাযোগ কেতিয়াবা হয় নাই একেবাৰে নাই একেবাৰে ৰাজহুৱা অনুষ্ঠানত যেতিয়া আমি কেতিয়াবা কোনোবা অনুষ্ঠানত গ'লে কোনোবা অনুষ্ঠানে মাতে তেতিয়া মাতিলে তেতিয়া দেখা দেখি হয় সেইটোৱে কথা তাত মুখ্যমন্ত্ৰী হোৱাৰ পিছত তাৰপিছত তেনেকুৱা কোনো সম্পৰ্ক নাই কেন্দ্ৰীয় মন্ত্ৰী হৈ থকাৰ সময়ত আছিল যেতিয়া সৰ্বানন্দ সোণোৱালে ৰাজনীতি পথাৰখনত ভৰি দিলে তেতিয়া আপোনাৰ সৈতে এনে কথা বতৰা হৈছিল নেকি মানে যে মই যাব খুজিছোঁ মই নাযাওঁ এনেকুৱা ধৰণৰ কথা বতৰা কিবা হৈছিল নে নাই এইবোৰ কথা এতিয়া পাতিলে বৰ দীঘলীয়া উপাখ্যান হ'ব আৰু এটা টক্স পাতিব লাগিব গম পাইছেনে কথাটো আৰু এটা পাতিব লাগিব মানে এটা সময়ত ঠিক আছিল যে যিহেতু ভিতৰ আৰু বাহিৰ মাজত এটা সম্পৰ্ক খুব দৰকাৰ মানে ভিতৰত থকাসকলে আৰু ৰাজনীতি নকৰাসকলৰ মাজত এটা তালমিল কৰি আগবাঢ়ি গ'লে দিল্লীৰ পৰা আমি আমাৰ অন্যায়ৰ বিৰুদ্ধে আমি যুঁজি সফল হ'ব পাৰিম সেইবোৰ আছে চিন্তা চিন্তাবোৰ এতিয়া হেৰাই গ'ল চিন্তাবোৰ নোহোৱা হৈ গ'ল মানে নিজৰ যেন এটা নিজৰ চিন্তাৰ পৰিধিলে গ'লগৈ গতিকে মই আপোনাক আকৌ কওঁ যে এইবোৰ দশমিক কিয় হৈছে মই যে মই আপোনাক কৈ আছোঁ যে আচুৰ মজিয়াত কোৱা কথাবোৰ মুখ্যমন্ত্ৰী হৈ চৰকাৰৰ মজিয়াত কঢ়িয়াই নিয়া এইটো দায়িত্ব আছিল সেই দায়িত্ব পালনত তেখেত ব্যৰ্থ হৈছে স্পষ্ট কথা তেখেত অসমৰ মুখ্যমন্ত্ৰী মুখ্যমন্ত্ৰী হিচাপে আসনখনৰ প্ৰতি মোৰ সন্মান আছে সন্মান সহকাৰে মই ক'ম যে তেখেতে আচুৰ মজিয়াত যিবোৰ কথা কৈছিল যিবোৰ স্মাৰক পত্ৰ দিছিল আজি তেখেতে স্মাৰক পত্ৰ ল'ব পৰা হ'ল যিবোৰ দাবী উত্থাপন কৰিছিল সেই দাবীবোৰ তেখেতে ল'ব পৰা হ'ল কাৰ্যকৰী কৰিব পৰা হ'ল আৰু আচুৰ মজিয়াৰ পৰা যিবোৰ কথা উত্থাপন কৰিছিল সেই বিষয়বোৰ কঢ়িয়াই নিয়াত তেখেত ব্যৰ্থ হৈছিল আৰু ৰাইজক তেখেতে প্ৰতাৰণা কৰিছিল উপলব্ধিৰে গ'লে এইবোৰ নহ'লহেঁতেন দশমিক নোলালেহেঁতেন আজি হৈ গ'ল কাৰণ এতিয়া কা আন্দোলনৰ পিছত মই ভাবোঁ যে তাতকৈ অন্যায় নাই অন্যায়ৰ প্ৰতি অন্যায় কৰি থকা হৈছে গতিকে মই আজিও ক'ম মই সেইখন মোৰ এটা প্ৰশ্ন লাষ্ট মই এই প্ৰশ্নটো পোনপটীয়াকৈ উত্তৰটো পালে ভাল পাম যে সদৌ অসম ছাত্ৰ সন্থাৰ সদৌ অসম ছাত্ৰ সন্থাৰ পিছত ডক্টৰ ভট্টাচাৰ্যীৰ স্ত্ৰী কি মানে এতিয়ালৈকে ডক্টৰ ভট্টাচাৰ্যীয়ে সদৌ অসম ছাত্ৰ সন্থাৰ লগত আছে ছাত্ৰ সন্থাৰ পোচাক পিন্ধি আছে
কেতিয়াবা আমি অন্য রঙিন চোলা পিন্ধা দেখবলে পাম মেডাম ডক্টর হোসেন মই আপনার মই মই আপনার শব্দর পাকত মই সোমাব খোঁজা নাই কিবা এটা রক্ষা করব খুঁজে মই বড় সরল মানুষ আপনি মোটকে বহুত মেধাবী গতিকে মই মূল কবলিয়া কথাটি এইটুই যে মই আজি এই আলোচনার জড়িয়ে পুনের মই দোহাইছো কুদুখম ছাত্র সন্থার লাখ লাখ সদস্য সদস্যক মই কব খুঁজো যে মোৰ শেষ নিশ্বাস থকালৈকে মোৰ কুদুখম ছাত্র সন্থার প্রতি মোৰ সেৱা মই অব্যাহত ৰাখিম ঠিক আছে আৰু কুদুখম ছাত্র সন্থার প্রতি মোৰ যি সেৱা সেৱা মোৰ অব্যাহত থাকিব ঠিক আছে আৰু অসম আৰু অসমৰ খিলঞ্জীয়া মানুহৰ সুৰক্ষিত ভৱিষ্যৎ নিশ্চিত কৰাৰ যিখন যিটো যাত্ৰা সেই যাত্ৰাত মই অটল থাকিব অটল অলৰ অচল হৈ থাকিম ঠিক আছে খিলঞ্জীয়া মানুহৰ স্বাৰ্থ ৰক্ষাত ডক্টৰ ভট্টাচাৰ্যে কৈছে যে তেওঁ অলৰ হৈ থাকিব বুলি মই কৈছে অলৰ অটল কিন্তু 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 এই বিষয়ত কিন্তু ৰাইজৰ ঠিক আছে ডক্টৰ বাচাৰ্যই কৈছে এইখিনি কথা কিন্তু আমি ডক্টৰ বাচাৰ্যৰ সৈতে আৰু দুটামান কথা পাতিম মানে মই যিহেতু এইটো এইখিনি এই প্ৰসংগ অলপ ব্যক্তিগত কথা পাতিলোঁ কিন্তু আমাৰ যিবিলাক মূল ইছ্যু যিবিলাক ইছ্যু লৈ ডক্টৰ ভট্টাচাৰ্যী আজি অসমত সকলোৱে চিনি পায় ডক্টৰ ভট্টাচাৰ্যী যিবিলাক ইছ্যু লৈ আজি যুদ্ধ কৰি আছে আজি সুদীৰ্ঘ কাল ধৰি আমি ডক্টৰ ভট্টাচাৰ্যী দেখিছোঁ খিলঞ্জীয়া মানুহৰ স্বাৰ্থ ৰক্ষাৰ হকে তেওঁ বিভিন্ন কথা কৈ আহিছে গতিকে এইবিলাক প্ৰসংগ লৈ আমি অলপ কথা পাতিম কিন্তু এতিয়া আমাৰ আজিৰ অনুষ্ঠানৰ মই বিদায় দিছোঁ পৰৱৰ্তী সাক্ষাৎকাৰত আমি এই ইস্যুবিলাক লৈ এই জ্বলন্ত সমস্যাবিলাক লৈ অসমৰ জ্বলন্ত সমস্যাক লৈ ডক্টৰ ভট্টাচাৰ্যীৰ যিবিলাক দৃষ্টিভংগী সেইবিলাক বিষয়ে কথা পাতিম কিন্তু আজিৰ এই অনুষ্ঠানত মই ডক্টৰ ভট্টাচাৰ্যীক ধন্যবাদ জ্ঞাপন কৰি আমাৰ এই কিন্তু মই এটা কথা ক'ব লাগিব আপুনি কিন্তু মোৰ বন্ধুত্বৰ উপায় আৰু আপোনাক মই ৰাজক ক'ব খুজোঁ যে চমুজলক মই আচলতে এতিয়া আপুনি বুলি ক'বলৈ দিগদাৰ হৈছে কাৰণ চমুজলত আমি চমু বুলি মাতোঁ তইটাকে মাতোঁ সি বুবু বুলি মাতে আমাৰ গোটেই আমাৰ এটা এনেকুৱা এটা সম্পৰ্ক যি নহওক মই ডক্টৰ ভট্টাচাৰ্যীৰ উজ্জ্বল ভৱিষ্যত কামনা কৰিলোঁ আৰু অসমৰ ৰাজ্যৰ অসমৰ স্বাৰ্থ ৰক্ষাৰ হকে ইমানে যিদৰে সংগ্ৰাম চলাই গৈছে সংগ্ৰাম আৰু এটা মই কথা কৈ দিব খোজোঁ এইটো নকলে ভুল হ'ব আপোনাৰ মানে চানমাৰি নিজৰ পৰা মই মানে মই স্কুলকেইখনৰ কথা নক'লে বৰ ভুল হ'ব মই আধা ক'লোঁ মানে মই কমান আমি নিজৰ পৰা প্ৰাথমিক বিদ্যালয়ত পঢ়া আপুনি পঢ়া তাৰপিছত মই যোৰহাট বাল্য ভৱনত পঢ়া দেউতাৰ চাকৰি সূত্ৰে গ'ল যোৰহাট বাল্য ভৱনত পঢ়া তাৰপিছত আহি কটন কলেজত উচ্চতৰ মাধ্যমিক গতিকে মই মোৰ বিদ্যালয় চক আমি বন্ধুত্ব কিয় বিদ্যালয় আমি মহাবিদ্যালয় বিশ্ববিদ্যালয় আমাৰ বন্ধু বান্ধৱী বহুত আছে সেইবোৰ থাকিবই আৰু সেইবোৰ বন্ধু বান্ধৱীৰ প্ৰতি আমাৰ আত্মিকতা সদায় থাকিব কিন্তু আৰু আমাৰ এটা আচলতে আমি কলেজৰ স্কুলৰ যিখিনি আমাৰ একেলগে পঢ়িছিলে মেট্ৰিক পৰীক্ষাত আমি সকলোৱে আজিও একদম খুব ঘনিষ্ঠ বন্ধু আমি ইজনে সিজনৰ খবৰ ৰাখোঁ আমি সদায় সুবিধা হ'ল কি আমি কলেজতে আমাৰ বন্ধুখিনি আমি একেলগে আমি লগ পাই থাকোঁ যোৰহাট বাল্য ভৱনৰ কথা ক'ব লাগিব তাৰ যিবোৰ বাল্য বন্ধু সেইবিলাকক তেওঁলোককো লগ পাই মানে বাল্য বন্ধু মানে তাৰ যিটো মাদকতা আত্মজ্ঞতা তাৰ যিটো বান্ধোন আৰু মই ৰাইজক এটা কথা খালি অলপ হেৰি কৰি দিওঁ এটা কথা জনাই থওঁ যে ডক্টৰ ভট্টাচাৰ্যী যদিও সদৌসম ছাত্ৰ নেতা এজন অতি সন্মানীয় ব্যক্তি কিন্তু আমাৰ বন্ধু মহলক কিন্তু ডক্টৰ ভট্টাচাৰ্যীকো বহুত আমি মানে জোকোৱা জুকি বহুত ধৰণৰ কথা হৈ থাকে যি নহওক মই ডক্টৰ ভট্টাচাৰ্যীৰ উজ্জ্বল ভৱিষ্যত কামনা কৰিছোঁ অসমৰ ৰাইজৰ হকে অসম আৰু অসমীয়াৰ স্বাৰ্থ ৰক্ষাৰ হকে তেওঁ যিদৰে যুঁজি গৈছে সেই যুঁজখন তেওঁ অব্যাহত ৰাখক এই কামনাৰে মই আমাৰ ভিডিঅ' জাৰ্ণেলিষ্ট আশিক আৰু হেমন্তৰ সৈতে মই প্ৰণয় বৰদলৈ এই অনুষ্ঠানৰ পৰা বিদায় দিছোঁ আৰু পৰৱৰ্তী খণ্ডত আমি তেওঁৰ যিবিলাক সংগ্ৰাম তেওঁ যিবিলাক ইছ্যু লৈ কাম কৰে সেইবিলাক আমি দেখুৱাম আপোনালোকক ধন্যবাদ।